নমস্কাৰ, ই আছাম চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি মই আপোনালোকৰ লগত আলোচনা কৰিম আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিষয়ে কিছুমান কথা। তেন্তে আমাৰ নৱনিৰ্বাচিত মুখ্যমন্ত্ৰীৰ বিষয়ে জানো আহক। পোনপ্ৰথমে জানো আহক, ডক্টৰ হিমন্ত বিশ্ব শৰ্মা অসমৰ পঞ্চদশ মুখ্যমন্ত্ৰী অৰ্থাৎ 15th চিফ মিনিষ্টাৰ। তেখেত MLA হিচাপে জালুকবাৰী সমষ্টিৰ প্ৰতিনিধিত্ব কৰি আহিছে 2001 চনৰ পৰা 2015 চনলৈ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ দলৰ পৰা, আৰু 2016 চনত তেখেত ভাৰতীয় জনতা পাৰ্টী দলত যোগদান কৰে। তেখেতৰ জন্ম হৈছিল 1969 চনৰ ফেব্ৰুৱাৰী মাহৰ 1 তাৰিখে যোৰহাটত। তেখেতৰ পিতৃৰ নাম স্বৰ্গীয় কৈলাশনাথ শৰ্মা আৰু মাতৃৰ নাম শ্ৰীমতী মৃণালিনী দেৱী। তেখেতৰ জন্ম যোৰহাটত হৈছিল যদিও পিছত পৰিয়ালৰ কৰ্মসূত্ৰে তেখেত গুৱাহাটীত থাকিবলৈ লয়। তেখেত 1975 চনৰ পৰা 1979 চনলৈ নতুন শৰণীয় প্ৰাথমিক বিদ্যালয়ত প্ৰাথমিক শিক্ষা আহৰণ কৰে আৰু 1979 চনত কামৰূপ একাডেমিত এডমিশ্যন লয়। আৰু 1985 চনত কামৰূপ একাডেমি স্কুলৰ পৰা স্কুলীয়া শিক্ষা সমাপ্ত কৰি অতিৰিক্ত শিক্ষাৰ বাবে কটন কলেজত এডমিশ্যন লয়। 1985 চনত হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰত এডমিশ্যন লৈ কলা শাখাত অৰ্থাৎ আৰ্টছত, আৰু 1987 চনত পলিটিকেল ছায়েন্সত মেজৰ লৈ DDC ফাৰ্ষ্ট ইয়াৰত এডমিশ্যন লয়। তেখেত 1991 চনৰ পৰা 1992 চনলৈ কটন কলেজ ষ্টুডেণ্টছ ইউনিয়নৰ জেনেৰেল ছেক্ৰেটেৰী আছিল যেতিয়া তেখেত কটন কলেজত পলিটিকেল ছায়েন্সত পষ্ট গ্ৰেজুৱেশ্যন কৰি আছিলে। আৰু তেতিয়া কটন কলেজ গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত আছিল, কিন্তু এতিয়া কটন ইউনিভাৰ্চিটি হৈ গৈছে অৰ্থাৎ কটন ইউনিভাৰ্চিটি। তাৰপিছত LLB অৰ্থাৎ বেচেলৰ অফ লজ কৰিছিল গভৰ্ণমেণ্ট ল কলেজ গুৱাহাটীৰ পৰা। তাৰপিছত PhD কৰিছিল পলিটিকেল ছায়েন্সত গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা। আৰু PhD কৰোঁতে তেখেত প্ৰফেচাৰ নিৰু হাজৰিকাৰ আণ্ডাৰত কৰিছিল আৰু তেখেতৰ টপিকটো আছিল নৰ্থ ইষ্টাৰ্ণ কাউন্সিল এ ষ্ট্ৰাকচাৰেল এণ্ড ফাংচনেল এনালাইচিছ। তেখেত 1996 চনৰ পৰা 2001 চনলৈ গুৱাহাটী হাইকোৰ্টত ল' প্ৰেক্টিচ কৰে আৰু 2001 চনৰ 7 জুন তাৰিখে ৰিণিকী ভূঞা শৰ্মাৰ লগত বিবাহপাশত আবদ্ধ হয়। তেন্তে এতিয়া আমি জানো আহক, ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ পলিটিকেল কেৰিয়াৰ কেনেকৈ আৰম্ভ হয়। শৰ্মা 2001 চনত পোনপ্ৰথমবাৰৰ বাবে অসম বিধানসভা নিৰ্বাচনত ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ দলৰ হৈ জালুকবাৰী সমষ্টিৰ পৰা নিৰ্বাচিত হয় আৰু তেতিয়া তেখেত অসম গণ পৰিষদ দলৰ নেতা ভৃগু কুমাৰ ফুকনক হৰুৱাইছিল। আৰু তেখেত তেতিয়া আকৌ 2006 চনত নিৰ্বাচিত হৈছিল জালুকবাৰী সমষ্টিৰ পৰা। আৰু 2011 চনত একাধিক্ৰমে তৃতীয়বাৰৰ বাবে ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ দলৰ পৰা নিৰ্বাচিত হয়। তেখেত মন্ত্ৰী হিচাপে দায়িত্ব পোৱা বিভাগবোৰ হৈছে এগ্ৰিকালচাৰ, প্লেনিং এণ্ড ডেভেলপমেণ্ট, ফাইনেন্স, হেল্থ, এডুকেশ্যন এণ্ড আছাম একৰ্ড ইমপ্লিমেণ্টেশ্যন ফ্ৰম 2002 to 2014। লগতে 2006 চনত তেখেত হেল্থ মিনিষ্টাৰ আছিলে আৰু 2011 চনত এডুকেশ্যন মিনিষ্টাৰ হৈ দায়িত্বও গ্ৰহণ কৰিছিল। তাৰপিছত প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ সৈতে কিছু ৰাজনৈতিক মতভেদৰ বাবে শৰ্মা 21 জুলাই 2014 চনত সকলো পদৰ পৰা পদত্যাগ কৰে, যদিও 2015 চনৰ 15 ছেপ্টেম্বৰলৈকে তেখেত জালুকবাৰী সমষ্টিৰ MLA হৈ কাৰ্যনিৰ্বাহ কৰে। পিছত 2015 চনৰ 23 আগষ্টত তেখেত ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰে দিল্লীত অমিত শ্বাহৰ বাসগৃহত। 2016 চনৰ মে মাহত শৰ্মা জালুকবাৰী সমষ্টিৰ পৰা চতুৰ্থবাৰৰ বাবে নিৰ্বাচিত হয় আৰু কেবিনেট মিনিষ্টাৰ হিচাপে শপত লয়। তেখেতক দায়িত্বভাৰ দিয়া বিভাগকেইটা হৈছে ফাইনেন্স, হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ, এডুকেশ্যন, প্লেনিং এণ্ড ডেভেলপমেণ্ট, টুৰিজিম, পেঞ্চন এণ্ড পাব্লিক গ্ৰিভেঞ্চেছ। তেখেতক দিয়া ইম্পৰ্টেণ্ট পৰ্টফলিঅ'কেইটা মই আগতে কোৱাৰ দৰে এই শ্লাইডটোত আপোনালোকে অকণমান ভালদৰে চাই ল'ব পাৰে। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বকালত গঢ়ি উঠা কেইখনমান মেডিকেল কলেজ হৈছে যোৰহাট, বৰপেটা আৰু তেজপুৰত। আৰু 5খন মেডিকেল কলেজৰ কাম আৰম্ভ হৈছে ডিফু, নগাঁও, ধুবুৰী, নৰ্থ লখিমপুৰ আৰু কোকৰাঝাৰত। এইবোৰৰ লগতে তেখেতে শিক্ষামূলক উন্নতিৰ কাৰণে অন্য বহুতো কাম কৰি থৈ গৈছে, যেনেকুৱা হায়াৰ ছেকেণ্ডেৰীত পাছ কৰা ছোৱালীবোৰ যদিহে 60 বা 60তকৈ বেছি পাৰ্চেণ্ট পায় তেতিয়াহ'লে সিহঁতক স্কুটি দিছে,
আৰু মেট্ৰিকুলেশ্যনত 60% বা 60%তকৈ বেছি পাৰ ষ্টুডেণ্টছবোৰক লেপটপ দিছিলে, টেবলেট দিছিলে, এনেকুৱা ধৰণৰ বহুতো কাম তেখেত কৰিছে। 1991 চনৰ পৰা 2021 চনলৈ দীৰ্ঘকাল অপেক্ষা কৰাৰ পিছত তেখেত যোৱা 10 মে' 2021 চনত অসমৰ মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰে। অসমৰ 50তম মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক ই আছাম চেনেলটোৰ পৰা অলেখ অলেখ অভিনন্দন জনাইছোঁ। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা এজন দক্ষ ব্যক্তি হোৱাৰ লগতে এজন শান্ত স্বভাৱৰ আৰু হাস্যকৰ ব্যক্তিও হয়। সেইকাৰণে তেখেতৰ অনুৰাগীসকলে তেখেতক নিজৰ আইডল হিচাপে মানি লয় আৰু তেখেতক মৰমতে মামা বুলিও মাতে। সুদীৰ্ঘ বছৰ ৰাজ্য চৰকাৰৰ বহুকেইটা গুৰুত্বপূৰ্ণ বিভাগৰ মন্ত্ৰিত্বৰ দায়িত্বত থাকি দক্ষতা আৰু নিপুণভাৱে ৰাইজৰ সেৱাত আত্মসৰ্গ কৰা ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীৰ দায়িত্ব গ্ৰহণ কৰি ৰাজ্যখনৰ উন্নয়নৰ গতি ত্বৰান্বিত ৰাখিব বুলি দৃঢ় বিশ্বাস। হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত শক্তিশালী চৰকাৰ হ'ব আৰু ৰাজ্যৰ উন্নয়নৰ গতিধাৰা অব্যাহত থাকিব বুলি আশা ৰাখি আজিৰ ভিডিঅ'টো ইয়াতে সামৰিলোঁ। যদি আপোনালোকৰ এই ভিডিঅ'টো চাই ভাল লাগিছে তেন্তে লাইক কৰিব, যদি অকণো কিবা লাভ হৈছে তেন্তে কমেণ্ট কৰি মোক নিশ্চয় জনাব আৰু শ্বেয়াৰ কৰিব আপোনাৰ বন্ধুবৰ্গৰ সৈতে আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।